তিয়কৰ ঐতিহাসিক মাধৱদেৱ প্ৰতিষ্ঠিত ঢেকীয়াখোৱা বৰনামঘৰত আজি কলিয়াপুৰৰ সাংসদ গৌৰৱ গগৈ, বটদ্ৰুৱা সমষ্টিৰ বিধায়িকা শিৱামণি বৰা, তিতাবৰ সমষ্টিৰ বিধায়ক ভাস্কৰ বৰুৱা, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সম্পাদিকা পল্লৱী গগৈকে প্ৰমুখ্য কৰি কেইবাগৰাকীও কংগ্ৰেছ নেতা উপস্থিত হৈ শৰাই নৈবদ্য আগবঢ়াই নেদেখাজনৰ স্বৰ্ণত সেৱা লয় আৰু ভাদমহীয়া পালনামত অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে প্ৰয়াত অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে প্ৰতি বছৰে পবিত্ৰ ভাদ মাহত এই ঐতিহাসিক পীঠত উপস্থিত হৈ ভগৱানৰ সেৱা লোৱাৰ লগতে ৰাইজৰ সৈতে বাৰ্তালাপ কৰা যি পিতৃৰ আদৰ্শ, সেই আদৰ্শৰে আজি তেওঁৰ ঢেকীয়াখোৱাত উপস্থিত হৈছে বুলি মন্তব্য কৰিছে আৰু সমস্ত অসমবাসীৰে মংগল কামনা কৰিছে। ইপিনে সাংবাদিকৰ সৈতে হোৱা এক সাক্ষাৎকাৰত তেওঁ কয় যে বৰ্তমান গণতন্ত্ৰৰ নামত এক নায়কতাবাদ চলি আছে। চৰকাৰে ভাৰত আৰু ইণ্ডিয়া আদিবোৰ বিষয়ত লাগি সময় অপচয় কৰিছে। যি সময়ত ৰাজ্যত উৎকট গৰমৰ ফলত ৰাজ্যৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, তেনে সময়তে 24 ঘণ্টা বিজুলী যোগান ধৰিম বুলি কোৱা চৰকাৰখনে এতিয়া ৰাইজৰ ঘামৰ প্ৰতি কোনো অনুকম্পা নাই। নিজে কেৱল বাৰ্তানুকূল পৰিৱেশত থাকি অসমৰ ইতিহাসত কোনো কাহিনীও নোহোৱা, কেৱল নিজ নিজ সা সম্পত্তি গঢ়া, ব্যৱসায় আদিৰ ক্ষেত্ৰত সকলো ব্যস্ত হৈ আছে আদি কথাৰে চৰকাৰখনক ক্ষুৰধাৰ সমালোচনা কৰে। চাওক, তেওঁ কথা মই বেছি ক'বলৈ বিচৰা নাই। এতিয়া তেওঁৰ নিজৰ দলৰ ভিতৰতে মানুহবোৰ তেওঁ বিৰোধিতা কৰিছে। আমি বিৰোধিতা কৰাটো স্বাভাৱিক। আজি তেওঁলোকৰ নিজৰ দলৰ ভিতৰত মানুহবোৰ দিল্লীত গৈ নেতৃত্ব বুজাইছে যে এখেত অহাৰ পিছত একো আদৰ্শ নাজানে, একো ইতিহাস নাজানে, একো তেওঁলোকৰ বিজেপি মানুহক চিনি নাপায়, বিজেপি জ্যেষ্ঠসকলক সন্মান নকৰে। আৰু এতিয়া মানুহবোৰ এতিয়া লাহে লাহে বিজেপি জ্যেষ্ঠ মানুহখিনি আঁতৰি গৈছে। আৰু আপোনালোকে নিশ্চয় দেখা পাইছে যে অলপ দিন আগত তেওঁ বিদ্যুতীয় ক্ষেত্ৰত যিখিনি কথা ক'লে, সেইটোৱে প্ৰমাণ আমি পাইছোঁ কি তেওঁ ৰাজনীতিত অহা এটাহে উদ্দেশ্য যে নিজৰ ঘৰ ভাল চলিব লাগে, নিজৰ বাগান ভাল চলিব লাগে, নিজৰ ৰিজৰ্ট ভাল চলিব লাগে, নিজৰ স্কুল ভাল চলিব লাগে। কিন্তু অসমৰ এতিয়া মানুহৰ গৰমত এতিয়া যেতিয়া লাইন যেতিয়া গুচি যায়, যেতিয়া পাৱাৰ কাট হয়, মানুহৰ যে ঘাম তেওঁলোকে দেখা পোৱা নাই। তেওঁ খালি এচি ৰুমত, প্ৰাইভেট বাগানত, প্ৰাইভেট ৰিজৰ্টত আনন্দত আছে, মানুহৰ খেতিয়কসকলৰ ঘামটো তেওঁলোকে চাব পৰা নাই। তো সেইকাৰণে বিজেপি দলৰ কথাই কওক, অসমৰ ৰাইজৰ কথাই কওক, সকলোৱে দেখিছে যে অসমৰ ইতিহাসত বহুত মুখ্যমন্ত্ৰী আহিল, বহুত মুখ্যমন্ত্ৰী গ'ল, কিন্তু প্ৰথমবাৰ বাবে এজন মুখ্যমন্ত্ৰী আমি সকলোৱে দেখা পাইছোঁ যিসকলে মাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থ, ব্যক্তিগত ধন সম্পত্তিৰ কাৰণেহে মুখ্যমন্ত্ৰী হৈ আছে। অসমৰ ৰাইজৰ কাৰণে কোনো ধৰণৰ চিন্তা বা পৰিকল্পনা তেখেতৰ ওচৰত নাই। আজি পবিত্ৰ ভাদ মাহৰ মাজত মোৰ প্ৰয়াত পিতৃৰ পৰম্পৰা মই আগুৱাই লৈ যাবলৈ বিচাৰিছোঁ আৰু সেইকাৰণে আজি এই পবিত্ৰ ভাদ মাহত ঢেকীয়াখোৱা নামঘৰলৈ আহি প্ৰভু ঈশ্বৰৰ ওচৰলৈ মই সেৱা আগবঢ়াইছোঁ। প্ৰাৰ্থনা কৰোঁ যে ইয়াত উপস্থিত যিমানবোৰ মানুহ আহিছে তেওঁলোকৰ ঘৰত শান্তি, সম্প্ৰীতি আৰু মংগলৰ এটা পৰিৱেশ থাকে। মোৰ লগত আজি তিতাবৰ সমষ্টিৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱা, বটদ্ৰৱা সমষ্টিৰ বিধায়িকা শিৱামণি বৰা ডাঙৰীয়ানী আৰু লগতে আমাৰ স্থানীয় নেত্ৰী পল্লৱী শইকীয়া গগৈ ডাঙৰীয়ানী মোৰ লগত উপস্থিত হৈছে। লগতে আমাৰ লুইত কোঁৱৰ মৰিয়ানীৰ পৰা আৰু বাণী হাজৰিকা ডাঙৰীয়াও আহিছে। আজি ইয়াত উপস্থিত হৈ ভাল এটা পৰিৱেশ মই পাইছোঁ আৰু মোৰে সৌভাগ্য যে আশীৰ্বাদৰ সময়ত মই সময়মতে আহি পালোঁ আৰু মই কৃতজ্ঞ পৰিচালন সমিতি আৰু ইয়াত উপস্থিত থকা ভকতসকলৰ প্ৰতি। তেওঁলোকে মোৰ মাতৃলৈও এটা আশীৰ্বাদ আগবঢ়ালে,
মই তাৰ বাবে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু ইয়াত উপস্থিত সকলোৰে প্ৰতি নিজৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আজিৰ পৰা এক বছৰ আগত ভাৰত জোৰো যাত্ৰা আমি আৰম্ভ কৰিছোঁ প্ৰায় এক বছৰ আগত কন্যাকুমাৰীত ভাৰতীয় মানুহক একত্ৰিত কৰা এই প্ৰচেষ্টা ৰাহুলী ডাঙৰীয়া আজিৰ পৰা এক বছৰ আগত লৈছিল প্ৰায় 4,500 কিলোমিটাৰ খোজকাঢ়িলে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ কাৰ কাৰণে আমি ভাৰতৰ মাজত শান্তি সম্প্ৰীতি পোৱাটো আমি বিচাৰোঁ আৰু আমাৰ দেশৰ বিভিন্ন নাম কিছুমানে হিন্দুস্তান কয় কিছুমানে হিন্দু কয় কিছুমানে ভাৰত কয় কিছুমানে ইণ্ডিয়া কয় কিছুমানে ভাৰতম কয় এই প্ৰত্যেক নামত আমি সোমাই আছোঁ আমাৰ সংস্কৃতি সোমাই আছে আমি কোনো নামৰ মাজত পাৰ্থক্য আমি দেখা নাপাওঁ এটা যুক্তিহীন এটা কথাবোৰ আজি আমি শাসক পক্ষৰ পৰা শুনি আহিছোঁ আৰু কিয় শুনি আহিছোঁ যিহেতু আমাৰ লোকৰ এটা ৰাজনৈতিক গোট আমি ইণ্ডিয়া নাম লৈ একত্ৰিত কৰিছোঁ কাইলৈ গৈ যদি আমি ইণ্ডিয়া নাম নলৈ ভাৰতৰ নাম লৈ যদি আমি বিৰোধী দলসকল একগোট হওঁ আপোনালোকে চাব তেওঁলোকে ভাৰতৰ নামটো বিজেপিয়ে হিংসা কৰিবলৈ আৰম্ভ কৰিব মন যেতিয়া পাতল মন হৃদয় যেতিয়া মন যেতিয়া অস্থিৰ তেতিয়া এনেদৰে যুক্তিহীন কথাবোৰ তেওঁ শাসন পক্ষে কৰে আমি বিচাৰোঁ মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰা আমি বিচাৰোঁ যুৱকসকলক সংস্থাপন দিয়া আমি বিচাৰোঁ চাহ বাগান শ্ৰমিকসকলৰ তেওঁলোকৰ ভাল সময়ত হাজিৰা পাওক ৰাস্তা পদূলি ভাল হওক এয়া হ'ল আমাৰ লোকৰ কথাবোৰ এই কথাবোৰ ছোনিয়া গান্ধী ডাঙৰীয়ানী নিজৰ চিঠিত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া সন্মুখত প্ৰেৰণ কৰিলে আৰু তেওঁলোকৰ কি কথা ভাৰত ভাৰ্চেছ ইণ্ডিয়া আমি ভাৰত বনাম ইণ্ডিয়া কৰিবলৈ বিচৰা নাই আমি ভাৰত আৰু ইণ্ডিয়া আমি সকলোৰে মাজত একতা শান্তি আৰু সম্প্ৰীতি থকাটো বিচাৰিছোঁ তেওঁলোকে নিজে নাজানে বিশেষ অধিৱেশন কিয় পাতিছে বিজেপি দলৰ কোনো মন্ত্ৰীয়ে কৈছে নেকি যে পাঁচদিনীয়া বিশেষ অধিৱেশনত কোনকেইটা বিষয়ৰ ওপৰত আলোচনা হ'ব গোটেইবোৰ কথা আমি মিডিয়াতে গম পাইছোঁ কিন্তু অফিচিয়েলি তেওঁলোকে একোৱে নাজানে যিদৰে অসমত বিজেপি কাম মাত্ৰ এজন মানুহে জানে আৰু মন্ত্ৰী কোনো নাজানে একেৰাহে দিল্লীত বিজেপি কি কৰিব কি নকৰে মাত্ৰ এজন বা দুজন ব্যক্তি জানে বাকী কোনো মন্ত্ৰীৰ কোনো কাম নাই এই বিজেপি মডেল যি দিল্লীত তেওঁলোকে চলাই আছে আজি ইয়াত অসমত একেদৰে চলি আছে এজন মানুহৰ বাহিৰে আৰু চৰকাৰৰ কোনো প্ৰতিনিধি বা মন্ত্ৰীসকল বিষয়াসকল কোনো একো কথা নাজানে অজ্ঞাত